নমস্কাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি ভগ্নাংশৰ ওপৰত আলোচনা কৰিম আৰু প্ৰায়বিলাক কম্পিটিটিভ এক্সামত ভগ্নাংশ এটা হলো প্ৰশ্ন পৰীক্ষাত অহাই দেখা যায়। যেনে তলত দিয়া ভগ্নাংশবোৰৰ ভিতৰত কোনযোৰ আটাইতকৈ ডাঙৰ ভগ্নাংশ বা তলত দিয়া ভগ্নাংশবোৰৰ ভিতৰত কোনটো আটাইতকৈ সৰু ভগ্নাংশ, এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত প্ৰায়বিলাক পৰীক্ষাত আহি থাকে। গতিকে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক মাত্ৰ আমি 1 ছেকেণ্ডৰ ভিতৰত কৰিবলৈ চেষ্টা কৰিম। ইয়াত মই দুটা বা তিনিটা মেথড তোমালোকক শিকাই দিম। যিটো মেথড তোমালোকে ভাল পোৱা, যিটো মেথড তোমালোকৰ আটাইতকৈ ছুটি যেন লাগে সেইটো মেথডে কৰিবা। গতিকে ভিডিঅ'টো স্কিপ নকৰিবা আৰু ভিডিঅ'টো ছুটি হ'ব কিন্তু তোমালোকৰ কাৰণে যথেষ্ট উপকাৰী হ'ব। ভগ্নাংশৰ প্ৰশ্নসমূহ আলোচনা কৰাৰ আগতে আমি জানি লওঁ ভগ্নাংশ মানে কি হয় বা ভগ্নাংশৰ বিভিন্ন প্ৰকাৰবিলাক কি কি। ওকে, এনেকুৱা কিছুমান ছাত্ৰ থাকিব, কিছুমানে ক'ব যে মোৰ ভগ্নাংশৰ প্ৰকাৰবিলাক মনত হয়তো নাথাকিব পৰীক্ষালৈকে, মই পাহৰি যোৱা চান্স আছে। গতিকে তেনেকুৱা ষ্টুডেণ্টবিলাকক কৈছোঁ তোমালোকে পৰাপক্ষত এইখন ভিডিঅ' কাটি দিব পাৰা, ঠিক আছে? কাৰণ তোমালোকে এই প্ৰকাৰকেইটা মুখস্থ নাথাকিলেও মই এনেকুৱা ট্ৰিক দিম তোমালোকে যাতে প্ৰশ্নটোৰ উত্তৰ কৰিব পাৰা। ভগ্নাংশ যিকোনো এটা সংখ্যাক কেতিয়া ভগ্নাংশ বুলি ক'ম, যেতিয়া ভগ্নাংশটো দুটা থাকিব, এটা ওপৰত থাকিব আৰু এটা তলত থাকিব। ওপৰত থকাটোক আমি সাধাৰণতে কি বুলি কওঁ? লব বুলি কওঁ আৰু তলত থকাটোক হৰ বুলি কওঁ, ঠিক আছে? এইটো আছিলে ভগ্নাংশ। যেতিয়া এনেকুৱা ৰূপত এটা সংখ্যা থাকিব সেইটোক আমি ভগ্নাংশ বুলি ক'ম। ধৰি লোৱা 2/3, 6/7 এনেকুৱা সংখ্যাবিলাকক আমি ভগ্নাংশ বুলি কওঁ। আমি যেতিয়া সংখ্যাবিলাক ওপৰত এটা তলত এটা পাতি যাম, তিনিটা ধৰণৰ সংখ্যা পাম আৰু সেই ধৰণকেইটাৰ ওপৰত ভিত্তি কৰি ভগ্নাংশক তিনিটা ভাগত ভাগ কৰিছে। প্ৰথম যিটো দিয়া আছে প্ৰকৃত ভগ্নাংশ, ওকে, প্ৰকৃত ভগ্নাংশ বুলি কয়। প্ৰকৃত ভগ্নাংশ কোনবিলাক? যেতিয়া হৰটো ডাঙৰ হয়, তলত থকা সংখ্যাটো ডাঙৰ হ'ব, ওপৰত থকা সংখ্যাটো সৰু হ'লে সেইটো প্ৰকৃত ভগ্নাংশ বুলি কয়। যেনে 2/3, 4/5, 6/9, 8/14 এনেকুৱা সংখ্যাবিলাক আমি কি বুলি কওঁ? প্ৰকৃত ভগ্নাংশ। 2 নম্বৰ ঠিক ইয়াৰ ওলোটাটো অপ্ৰকৃত ভগ্নাংশ। অপ্ৰকৃত ভগ্নাংশ, ওকে, অপ্ৰকৃত ভগ্নাংশ। অপ্ৰকৃত ভগ্নাংশত আমি কেনেকুৱাবিলাক পাম? যেতিয়া ওপৰ সংখ্যাটো ডাঙৰ হ'ব, তলৰটো সৰু হ'ব। যেনে 3/7, হয় নাই? 9/4, ঠিক তেনেকে পাম আমি 11/5 এনেকুৱা সংখ্যাবিলাক আমি কি বুলি ক'ব পাৰো? অপ্ৰকৃত ভগ্নাংশ। এই দুইটা বাহিৰেও আৰু এটা ভগ্নাংশ আছে, সেইটোক কয় মিশ্ৰ ভগ্নাংশ। মিশ্ৰ ভগ্নাংশ কোনবিলাক হৈছে? মিশ্ৰ ভগ্নাংশ হৈছে অপ্ৰকৃত ভগ্নাংশৰে এটা ৰূপ। এই অপ্ৰকৃত ভগ্নাংশত আমি পাওঁ যে ওপৰ সংখ্যাটো ডাঙৰ, তলতো সৰু। এতিয়া এই তলৰ সংখ্যাটোৱে হৰটোৱে লবক হৰণ কৰি দিলে যিমান বাৰ পাৰে আৰু যিমান বাকী থাকেগে এই গোটেইকেইটাক মিলি মিশ্ৰ ভগ্নাংশ গঠন হৈছে। এতিয়া চোৱা 7/3, 3 যদি 7ক ডিভাইড কৰি দিওঁ কিমান পাম? 3 দুগুণ 6, কিমান থাকিলে? 1 থাকিলে। এতিয়া এই 3টো তলত থাকেই, এই 2টো ক'ত থাকে? 2টো ইয়াত থাকে আৰু 1টো ওপৰত থাকে, ভাগশেষটো। এইটো কোৱা হয় মিশ্ৰ ভগ্নাংশ। মিশ্ৰ ভগ্নাংশটো পাতিলে আমি কি পাম? এই হৰটোৱে তাই যিটো মাজত থাকে সেইটোৰ লগত পূৰণ কৰিব লাগে আৰু ওপৰত থকাটোৰ লগত যোগ কৰি দিব লাগে, তেতিয়া আমি সেইটো অপ্ৰকৃত ভগ্নাংশলৈ গুচি যায়, ঠিক আছে? মানে মিশ্ৰ ভগ্নাংশবিলাক একোটা অপ্ৰকৃত ভগ্নাংশৰে ৰূপ। ওকে, এতিয়া এই সংখ্যাটো যদি আমি ভাঙো, এই সংখ্যাটো ভাঙিলে আমি কেনেকে পাম? 3টো তলতে থাকিব, এই 3 এইটোৰ লগত পূৰণ হ'ব 4 লগত, 3 4 গুণ 12, 12 হাতে কিমান? আকৌ এইটোৰ লগত যোগ হয়গে, 12 হাতে 19। এইটো এটা ওপৰ সংখ্যাটো ডাঙৰ, তলৰ সংখ্যাটো সৰু, মানে এটা অপ্ৰকৃত ভগ্নাংশৰে। সেইকাৰণে কৈছো মিশ্ৰ যিবিলাক ভগ্নাংশ থাকে সেইবিলাক একোটা অপ্ৰকৃত ভগ্নাংশৰে ৰূপ, ঠিক আছে? ভগ্নাংশ লিখি দিওঁ, এইটোকো মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰি দিওঁ। কিমান? 4টো 4 থাকিব, 4 নহওক কৰিলে 4 দুগুণ 8, কিমান থাকিব? 1 থাকিব, 1টো ওপৰত বহিব। ঠিক তেনেকে এইটো যদি মিশ্ৰ ভগ্নাংশলৈ নিওঁ, 5টো তলতে থাকিব, 5 11টো নাযায়, 5 দুবাৰ গ'লে 10 5 আৰু কিমান থাকিব? 1 থাকিব। এনেকে মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰো। এতিয়া চোৱা, এতিয়া কথাবিলাক হ'ল আমাৰ ভগ্নাংশত প্ৰশ্নবিলাক মেইনলি আহে কোনটো সৰু কোনটো ডাঙৰ, ঠিক আছে? ভগ্নাংশৰ আটাইতকৈ সৰু ভগ্নাংশটো কি বুলি এনেকে আহে আৰু আহে আটাইতকৈ ডাঙৰ ভগ্নাংশটো কি। এতিয়া তোমালোকে মনত ৰাখিবলগীয়া কথাবোৰ হ'ল প্ৰকৃত ভগ্নাংশটোতকৈ সদায় অপ্ৰকৃত ভগ্নাংশটো ডাঙৰ হয়। কি কৰো? প্ৰকৃত ভগ্নাংশতকৈ সদায় অপ্ৰকৃত ভগ্নাংশটো ডাঙৰ হয়। মানে যদি ওপৰৰ সংখ্যাটো ডাঙৰ হয়, তলৰ সংখ্যাটো সৰু হলে সেই সংখ্যাটো সদায় তলৰ সংখ্যাটো ডাঙৰ হৈ ওপৰৰ সংখ্যাটো সৰু হোৱাতকৈ আমাৰ ডাঙৰ হয়। এনেকে ক'লে তোমালোকৰ অসুবিধাই হৈছে, মই লিখি বুজাই দিছো। ইয়াত চোৱা, ধৰি লোৱা আমি ইয়াক পাতিলো 2/3, 4/5, 6/9 আৰু এটা আছিলে 7/3। ইয়াৰ ভিতৰত কোনটো ডাঙৰ বুলি ক'লে কি ক'ম? আমি ইয়াত দেখিলো যে এটা অপ্ৰকৃত ভগ্নাংশ আছে। অপ্ৰকৃত ভগ্নাংশ আছে নে? অপ্ৰকৃত যদি ভগ্নাংশ থাকে তেতিয়া অপ্ৰকৃত ভগ্নাংশটো য'ত থাকিব অকলে থাকিলে সেইটোৱে ডাঙৰ।
ঠিক আছে, আমি এটা কুৱেশ্যন প্ৰেক্টিছ কৰোঁ। কুৱেশ্যনত হয়তো এইবিলাক টাইপছৰ কথা মনলৈ নাহিব পাৰে, কিবা ধৰণৰ কুৱেশ্যন আমি আলোচনা কৰিম। কুৱেশ্যনবিলাক প্ৰেক্টিছ কৰিলে তোমালোকে বুজি পাবা ভালদৰে। প্ৰথম প্ৰশ্নটো লৈ আহিছোঁ, 2/3, 3/4, 4/5 আৰু 5/6 আটাইতকৈ ডাঙৰ ভগ্নাংশটো কি? আমি লগতে চাই দিম আটাইতকৈ সৰু ভগ্নাংশটো কি। এতিয়া তোমালোকক দুটা মেথডত শিকাম, পিছতটো একেবাৰে শ্বৰ্ট মেথড আৰু আগৰটো অলপ লং মেথড হ'ব। এতিয়া চোৱা, আটাইতকৈ ডাঙৰটো সুধিছে। ডাঙৰটো যদি সোধে তোমালোকৰ, তেতিয়া কি কৰিবা? তেতিয়া যিকোনো দুযোৰ লৈ ল'বা, যিকোনো দুযোৰ। এই দুযোৰ ক্ষেত্ৰতে চালা নহয়, এইটোৱে পূৰণ কৰিবা, এইটোৱে পূৰণ কৰিবা। 3 3 গুণ কিমান? 9, 4 2 8। এতিয়া চোৱা, এইটো 9টো এইযোৰ ডাঙৰ মানটো থাকিলে এইযোৰ কাট খাই গ'ল। তাৰপিছত আকৌ এইযোৰে চাবা, ডাঙৰ যিহেতু ডাঙৰটো ক্ষেত্ৰত চাই আছে, 4 4 গুণ 16, 5 3 গুণ 15। এতিয়া এইযোৰ ডাঙৰ হৈ থাকিলে এইযোৰ কাট খাই গ'ল, এইযোৰ ভিতৰত চালা, ঠিক আছে, মানকেইটা ফিক্স মান নহয় কেইটা। 6 4 গুণ কিমান? 24, 5 5 গুণ 25। আটাইতকৈ ডাঙৰ কোনযোৰ থাকিলে? আটাইতকৈ ডাঙৰ সংখ্যাটো এইটো থাকিলে। গতিকে আটাইতকৈ ডাঙৰ ভগ্নাংশটো হ'ব 5/6। এতিয়া চোৱা, 2 নম্বৰ মেথডটোত এতিয়া শিকাই দিওঁ, যদি সংখ্যাকেইটা প্ৰকৃত ভগ্নাংশ হয়, প্ৰকৃত ভগ্নাংশ মানে তলৰটো ডাঙৰ হৈ ওপৰটো যদি সৰু হয়, মানে তলৰ সংখ্যাটো ডাঙৰ ওপৰৰ সংখ্যাটো যদি সৰু হয়, চোৱা চবতে তলৰ সংখ্যাটো ডাঙৰ ওপৰৰ সংখ্যাটো সৰু, মানে কি ভগ্নাংশ? এইটো প্ৰকৃত ভগ্নাংশ। ওকে, যদি সংখ্যাবিলাক প্ৰকৃত ভগ্নাংশ হয় আৰু সিহঁতৰ ডিফাৰেন্স যদি সদায় সমান হয়, চোৱা 3 পৰা 2 গ'লে কিমান থাকে? 1, 4 পৰা 3 গ'লে 1, 5 পৰা 4 গ'লে 1, 6 পৰা 5 গ'লে 1। আকৌ কৈ দিছো, যদি সংখ্যাবিলাক প্ৰকৃত ভগ্নাংশ হয়, মানে তলৰটো ডাঙৰ ওপৰটো সৰু থাকিলে আৰু সিহঁতৰ মাজৰ ব্যৱধানটো, সংখ্যা মানে হৰৰ পৰা ল'ব বিয়োগ কৰি দিলে যদি ব্যৱধানটো প্ৰতিকৃজোতে একে সমান হয়, আমাৰ চবতে মাইনাছ কৰি দিয়ে 1 1 কে পাওঁ, তেতিয়া কি হয়? তেতিয়া ইয়াত যিযোৰ আটাইতকৈ ডাঙৰ মানকেইটা থাকে সেইযোৰে ডাঙৰ হয়, আৰু য'ত আটাইতকৈ সৰু মানকেইটা থাকে সেইযোৰে সৰু হয়। গতিকে ইয়াত আটাইতকৈ ডাঙৰ ভগ্নাংশটো কি বুলি ক'লে? আটাইতকৈ ডাঙৰটো লাৰ্জেষ্ট যিটো ভগ্নাংশ ফ্ৰেকশ্যন থাকিব সেইটো হ'ব 5/6, আৰু স্মলেষ্ট, হয়নে? আমাৰ স্মলেষ্ট যিটো ফ্ৰেকশ্যন থাকিব সেইযোৰ কিমান হ'ব? 2/3। আটাইতকৈ সৰু 2/3, আটাইতকৈ ডাঙৰ 5/6। ওকে, নেক্সট এটা মান লৈছো, ইয়াতো আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু দুইটাই আমি উলিয়াম। এতিয়া চোৱা, দুইটা মেথডতে উলিয়াব পাৰা। প্ৰথম মেথডটোত যদি আমি উলিয়াও, কি পাইছিলো যে আমি প্ৰথমতে চাম সংখ্যাকেইটা কি সংখ্যা হয়। চোৱা, চবতে তলৰ সংখ্যাটো ডাঙৰ হয়, প্ৰকৃত ভগ্নাংশ। ওকে, তাৰপিছত চোৱা ডিফাৰেন্সটো কিমান? ইয়াৰ পৰা 2 পৰা এইটো 7 পৰা 2 গ'লে 5 থাকে, 10 পৰা 5 গ'লে 5 থাকে, 11 পৰা 6 গ'লেও 5 থাকে, 9 পৰা 4 গ'লেও কিমান থাকে? 5 থাকে। গতিকে এনেকুৱা যদি প্ৰকৃত ভগ্নাংশ হয় আৰু ব্যৱধানটো যদি প্ৰতিযোৰতে সমানে হয়, তেতিয়া আমি কি পাওঁ? আটাইতকৈ যিযোৰ ডাঙৰ মান আছে সেইটো আটাইতকৈ ডাঙৰ সংখ্যা হয়। আটাইতকৈ ডাঙৰ মানযোৰ কোনযোৰ হয়? 6/11। তেতিয়া লাৰ্জেষ্ট যিযোৰ হ'ব আটাইতকৈ ডাঙৰ 6/11, আৰু আটাইতকৈ সৰু কোনযোৰ হ'ব? আটাইতকৈ সৰু মানে যাৰ মানকেইটা আটাইতকৈ সৰু সেইযোৰ আটাইতকৈ সৰু হয় ভগ্নাংশ। আটাইতকৈ সৰু যোৰ মানকেইটা কাৰ সৰু? এইটো সৰু, 2/7। গতিকে স্মলেষ্ট হ'ব 2/7। আমি যদি আগৰ পদ্ধতিটোত কৰিলোহেঁতেন তেতিয়াও পালোহেঁতেন। চোৱা কেনেকৈ পালোহেঁতেন, এইটো মই হাৰি দিছো। আমি যিকোনো দুযোৰ ভগ্নাংশ চাম, এই দুযোৰ চালো 10 2 20, 7 5 35। কোনযোৰ আমি আটাইতকৈ ডাঙৰটো ক্ষেত্ৰত চাইছো? ডাঙৰটো ক্ষেত্ৰত চালে এইযোৰ কাটন গ'ল। তাৰপিছত চালো 5 10 60, 5 55, এইযোৰ কাটন গ'ল, এই দুযোৰ থাকিলে। তাৰপিছত পালো 4 44, 6 9 54। গতিকে আমাৰ 54টো ডাঙৰ, আটাইতকৈ শেষত থাকিলেগে এইযোৰ। তেনেকুৱা ধৰণে আমি চাব পাৰো। আমি এবাৰ টাইপ 2 আলোচনা কৰো। টাইপ 2ত দিয়া আছে, চোৱা ভগ্নাংশ কেইযোৰ আকৌ চাই লোৱা। আগৰ নিচিনা নহয় ভগ্নাংশ কেইযোৰ। আগত আছিলে তলৰ সংখ্যাকেইটা ডাঙৰ ওপৰকেইটা সৰু, এবাৰ ওলোটা হৈ গ'ল, তলৰ সংখ্যাকেইটা সৰু আৰু ওপৰকেইটা ডাঙৰ। যদি প্ৰশ্নত তেনেকুৱা আহে, এইযোৰ হ'ল অপ্ৰকৃত ভগ্নাংশ। ঠিক আছে, অপ্ৰকৃত ভগ্নাংশ। আৰু প্ৰশ্নত যদি চাবা অপ্ৰকৃত ভগ্নাংশ হয় আৰু ডিফাৰেন্সটো চাবা চবতে, 7 পৰা 6 গ'লে 1, 8 পৰা 7 গ'লে 1, 9 পৰা 8 গ'লে 1, 10 পৰা 9 গ'লে 1। যদি অপ্ৰকৃত ভগ্নাংশ হয়, তলৰ সংখ্যাকেইটা যদি সৰু হয়, ওপৰকেইটা ডাঙৰ হলে আৰু সিহঁতৰ মাজৰ ব্যৱধানটো যদি কি হয়? সমান হয়, তেতিয়া যাৰ মানটো আটাইতকৈ সৰু থাকে সেইযোৰ ডাঙৰ হয়, ওলোটা হৈ যায়। আগত যিটো কেইটা শিকাইছিলো তাৰ ওলোটাটো হৈ যায়। তেতিয়া লাৰ্জেষ্ট কোনযোৰ হ'ব? 7/6। আৰু স্মলেষ্ট কোনযোৰ হ'ব? স্মলেষ্ট হ'ব যাৰ মানটো আটাইতকৈ ডাঙৰ থাকে সেইটো স্মলেষ্ট হ'ব 10/9। আকৌ কৈ দিছো, তোমালোকৰ কনফিউজন থাকিব পাৰে। যেতিয়া আমাৰ তলৰ সংখ্যাকেইটা সৰু হয়, মানে ভগ্নাংশবিলাক যদি অপ্ৰকৃত ভগ্নাংশ হয় আৰু সিহঁতৰ ব্যৱধানটো হৰৰ পৰা বা লবৰ পৰা হৰটো বিয়োগ কৰি দিলে যদি ব্যৱধানটো চবৰে ক্ষেত্ৰত একেই থাকে, তেতিয়া যাৰ মানটো আটাইতকৈ সৰু থাকে সেইযোৰ ডাঙৰ ভগ্নাংশ হয়, আৰু যিযোৰ ভগ্নাংশৰ মান আটাইতকৈ ডাঙৰ থাকে সেইযোৰ সৰু ভগ্নাংশ হয়। ঠিক আছে, ওকে, আমি এইকেইটা হয়নে নহয় প্ৰমাণ কৰি চাওঁ। আমাৰ এইটো মেথড যিটো অলপ লং মেথড আছিলে সেইটোৱে প্ৰমাণ কৰি চাওঁ। যিকোনো দুযোৰ ললা,
সো আমি ডাঙৰটোহে উলিয়াবলৈ চালো যেনিবা যিকোনো দুজোৰ ললো 7 7 গুণ কিমান 49 চাবা এই যেটো লবৰ পুনে পুনেহে পাতিবা দেই 7 7 49 আৰু 8 6 গুণ 48 চোৱা আমি ডাঙৰ জোৰ ক্ষেত্ৰত কি কৰিলো সৰু জোৰ কাটি দিলো এই জোৰ কাট খাই গল তেতিয়া এই দুজোৰ থাকিলেগে এই দুজোৰ থাকিলে 6 9 গুণ কিমান হ'ব 54 8 7 গুণ 56 এই জোৰ কাট খাই গল তাৰ পিছত কি থাকিলে এই জোৰে শেষৰ জোৰে থাকিলে তাৰ পিছত 6 2 গুণ কিমান হ'ব 60 7 9 গুণ কিমান হ'ব 63 চোৱা এই 63 টো অটাইতকৈ ডাঙৰ মানে এই মানটোৱে অটাইতকৈ ডাঙৰ হ'ল আমি আগৰ মেথডটোত কৰিলেও এনসাৰ এটোৱে পাম ঠিক আছে লৈছো আমি ইয়াত এলও উলিয়াম আৰু এসও উলিয়াম দেই ঠিক আছে কিন্তু তোমালোকৰ পৰীক্ষাত যিকোনো এটাহে উলিয়াবলৈ আহে পৰাপক্ষত দেখো 9/4 6 11/6 13/8 15/10 অটাইতকৈ ডাঙৰ কোনজো অটাইতকৈ সৰু কোনজো আমি টিক ইউজ কৰি চাও ইয়াত সংখ্যাবিলাক কেনেকুৱা আছে চোৱা প্ৰতি জোৰতে তলৰ সংখ্যাটো সৰু ইয়াত সৰু তলৰটো সৰু ইয়াতো সৰু ইয়াতো সৰু ইয়াতো সৰু ঠিক আছে আমি গম পালো অপ্ৰকৃত ভগ্নাংশ ওকে অপ্ৰকৃত ভগ্নাংশ চোৱা ব্যৱধানটো চোৱা হিহঁতৰ মাজত 9/4 5 11/6 5 থাকিলে 13/8 5 থাকিলে 15/10 5 থাকিলে গতিকে তেনেকুৱা ক্ষেত্ৰত যদি অপ্ৰকৃত ভগ্নাংশ হয় তেতিয়া কি পাও অটাইতকৈ সৰু জোৰ যিজোৰ অটাইতকৈ সৰু মান থাকে সেইজোৰ ডাঙৰ হয় তাৰমানে L টো কিমান হ'ব L 9/4 আৰু S কি হ'ব যিজোৰ মান অটাইতকৈ ডাঙৰ থাকে ভগ্নাংশত সেইজোৰ অটাইতকৈ সৰু হয় একচুয়ালি ঠিক আছে 15/10 টো হ'ব অটাইতকৈ সৰু ভগ্নাংশ ঠিক আছে এইটোৱে আমাৰ মানে উল্টা হৈ যায় কথাটো যদি অপ্ৰকৃত ভগ্নাংশত থাকে অপ্ৰকৃত ভগ্নাংশত থাকিলে আমাৰ মানটো উল্টা হৈ যায় যাৰ মানটো অটাইতকৈ ডাঙৰ থাকে সেইটো সৰু হৈ যায় আৰু যাৰ মানটো অটাইতকৈ সৰু দিয়া থাকে সেইজোৰ ডাঙৰ হৈ যায় ঠিক আছে এটা আমি ইটো মেথডত আগৰ মেথডত কৰি চাও হয় নে নহয় অটাইতকৈ ডাঙৰ জোৰ চাই লওঁ এবাৰ চাও অটাইতকৈ সৰু প্ৰত্যেকবাৰে ডাঙৰ চাই আছো এবাৰ সৰু চাও সৰু চাবলৈ হলে কি পালো 6 9 গুণ 54 আমি যদি 6 9 কো এটা 54 পালো 4 গুণ কিমান পালো 44 চোৱা এইজোৰ ডাঙৰ হল এইজোৰ কাটি দিলো সৰু চাবলৈ বিচাৰি আছো ঠিক আছে তাৰ পিছত এইজোৰ কৰিলো কিমান পালো 6 তেও 78 8 1 88 ওকে 88 এটো 78 এইজোৰ কাটি দিয়া এই দুজোৰ থাকিলেগে 8 8 গুণ কিমান 8 5 44 হয় ন 8 গুণ 8 120 আৰু 10 3 10 130 এতিয়া কোন জোৰ অটাইতকৈ সৰু থাকিলে ইয়াত 120 থাকিলে মানে 15/10 যে জোৰ ভগ্নাংশ আছে সেই জোৰ অটাইতকৈ সৰু হয় আমি এইটো মেথড অৱলম্বন কৰিও মান নিৰ্ণয় কৰিব পাৰো নেক্সট এটা লৈ আহিছো যেটো আগত প্ৰায় মিলি আছিলে তলৰ কিটা সৰু হৈ আছিলে ওপৰ কিটা ডাঙৰ বা ওপৰ কিটা সৰু হৈ আছিলে তলৰ কিটা ডাঙৰ সমানে ব্যৱধান হৈ আছিলে গতিকে আমাৰ সহজ হৈছিলে টাইপত কিবা এটা পৰি গৈছিলে এটা অলপ বেলেগ লৈ আহিছো মিক্স আছে সো ইয়াত তলৰটো ডাঙৰ ইয়াত ওপৰটো ডাঙৰ ইয়াত তলৰটো ডাঙৰ সংখ্যা ইয়াত ওপৰটো ডাঙৰ সংখ্যা ব্যৱধানটো সব ব্যৱধানটো মিল নাই ইয়াৰ পৰা 7 পৰা 2 গলে 5 থাকে ইয়াৰ 5 পৰা 3 গলে 2 থাকে এটো 2 পৰা এটো 5 থাকিব এটো 2 থাকিব আমাৰ ব্যৱধান কিটাও একে নহয় গোটে এটোতে তেতিয়া আমি কি কৰিম ইয়াত সোৱা দুটা ভগ্নাংশ আছে অপ্ৰকৃত ভগ্নাংশ আছে প্ৰকৃত ভগ্নাংশ আছে কোনটো অপ্ৰকৃত ভগ্নাংশ এবিলাক হল প্ৰকৃত ভগ্নাংশ তলৰ হৰ ডাঙৰ প্ৰকৃত ভগ্নাংশ দুটা অপ্ৰকৃত ভগ্নাংশ আমি আগত পাই আহিছিলো যে ওপৰৰ সংখ্যাটো ডাঙৰ হলে তাৰ মানটো সদায় ডাঙৰ হয় মনে ৰাখিবা ওপৰৰ সংখ্যাটো ডাঙৰ হলে তাৰ মানটো সদায় ডাঙৰ হয় এটা চামু যে এই দুজোৰতকে এই দুটাৰ মান ডাঙৰ গতিকে এই দুটাতে অটাইতকৈ ডাঙৰটো থাকিব ঠিক আছে এই দুটাত অটাইতকৈ ডাঙৰটো কেনেকৈ উলিয়াব এতিয়া যদি একেই হয় তলৰ সংখ্যাকিটা ওপৰ মানটো যাৰ ডাঙৰ হয় সেইটোৱে ডাঙৰ হয় কি কলো মই যেটো আমি পাই আহিছিলো যে যদি হৰকিটা একে হয় অপ্ৰকৃত ভগ্নাংশৰ ক্ষেত্ৰত লবটো যাই ডাঙৰ হয় সেই মানটোৱে ডাঙৰ হয় যদি তোমালোকৰ তাত কনফিউজন থাকে এটো ডিভাইড কৰি দিব পাৰা 2 সাইড গলে দুবাৰ যাব 2 হাতক গলে কেবা যাব 2 3 গুণ 6 2 5 গুণ 2 তেতিয়া 7/2 টো আমাৰ ডাঙৰ সংখ্যা ঠিক আছে 7/2 টো ডাঙৰ সংখ্যা তাৰ পিছত অটাইতকৈ সৰুটো উলিয়াবলৈ দিলে আমি কেনেকৈ কৰিম চোৱা অটাইতকৈ সৰুটো যেটো উলিয়াব লাগে আমি অপ্ৰকৃত ভগ্নাংশত চালো অপ্ৰকৃত ভগ্নাংশবিলাক সদায় ডাঙৰ হয় একিটা ডাঙৰে হ'ব এই দুটা ভিতৰত অটাইতকৈ সৰু এই দুটা ভিতৰত অটাইতকৈ ডাঙৰ সৰুটো উলিয়াবলৈ হলে আমি কি কৰিম এই দুটা পন কৰি দিম 5 গুণ 10 7 3 গুণ 21 তাৰ মানে এই 7/2 টো অটাইতকৈ সৰু স্মলেষ্ট টো কিমান 2/7 ঠিক আছে ওকে আমি কেইটামান প্ৰশ্ন লৈ আহিছো প্ৰশ্নকেইটা যোগেদি আমি কৰিবলৈ চেষ্টা কৰি চাও প্ৰথম প্ৰশ্নটো দিয়া আছে 3/4 7/6 8/9 13/2 আমি গম পালো যে এইকেইটা কি হয় সাধাৰণতে অপ্ৰকৃত আৰু প্ৰকৃত ভগ্নাংশ মিক্স আছে এটো সোৱা 3/4 অপ্ৰকৃত ভগ্নাংশ 7/6 টো কিন্তু অপ্ৰকৃত ভগ্নাংশ 8/9 টো প্ৰকৃত ভগ্নাংশ ওপৰত যেতিয়া সংখ্যা দেখিবা সদায় গম পাবা যে তল এইকেইটা সংখ্যাতকৈ ডাঙৰ হয় ওপৰৰ সংখ্যাটো ডাঙৰ হলে ইয়াত 7/6 টো ডাঙৰ আৰু ইয়াত 13/2 টো ডাঙৰ মানে অটাইতকৈ ডাঙৰটো যদি আমি পাও এই দুটাৰ পৰা পাম আৰু অটাইতকৈ সৰুটো পালে আমি এই দুটাৰ পৰা পাম ঠিক আছে এটা সোৱা অটাইতকৈ ডাঙৰটো ক্ষেত্ৰত 6 তলৰ সংখ্যাটো ওপৰটো হৰণ কৰি দিয়া এটো 6 গলে এবাৰহে যাব দুবাৰ নাযায় 6 গুণ 6 6 গুণ 12 এটো 2 পৰা 2 তেও কেবা যাব 2 5 গুণ 2 6 গুণ 12 ছবাৰ যাব গতিকে অটাইতকৈ ডাঙৰটো হ'ব 13/2 আৰু ইয়াত সোৱা অটাইতকৈ সৰুটো চাবলৈ হলে আমি সৰু যিকিটা প্ৰকৃত ভগ্নাংশ আছে প্ৰকৃত ভগ্নাংশৰ পৰা সৰুটো পাম
এতিয়া আটাইতকৈ সৰুটো পাবলৈ হলে কি কৰিবা ইয়াতটো হৰণ কৰি থাকিলে দশমিকত বহুত ওলাই যাব গতিকে তোমালোকে কি কৰি দিয়া পূৰণ কৰি দিয়া 8 4 গুণ 32 3 9 গুণ 27 এটো হ'ব 32 3 9 গুণ 27 মানে সৰুটো কোনটো 3/4 বুজি পালা এনেকুৱা ধৰণে আমি কৰিব পাৰো নেক্সট ইয়াত কি পাম L আৰু S টো তোমালোকে কৰিব লাগে কিমান কিমান হ'ব L আৰু S টো লিয়া সব এটা প্ৰকৃত ভগ্নাংশ আছে হয়নে এটো অপ্ৰকৃত ভগ্নাংশ এটা আছে এটো L ৰ মান হ'ব 9/4 9/4 টো L ৰ মান তাৰ পিছত অপ্ৰকৃত ভগ্নাংশ গটেকিটা আছে অপ্ৰকৃত ভগ্নাংশ ইয়াৰ পৰা আমি S টো উলিয়াব লাগে S টো কেনেকৈ উলিয়াম S টো উলিয়াবলৈ হলে আমি কি কৰিম যিকোনো দুজোৰ লৈ ললো ঠিক আছে যিকোনো দুজোৰ লৈ লোৱা 8 দুগুণ হলো 8 7 গুণ 56 গতিকে এইটো ডাঙৰ হৈ গল ডাঙৰটো কাটি দিয়া তাৰ পিছত এইটো জোৰ থাকিলে 8 6 গুণ 48 9 দুগুণ 18 অটাইতকৈ সৰু জোৰ কোন জোৰ হল এই যিটো 2/8 2/8 জোৰ অটাইতকৈ সৰু হল বুজি পাইছানে বুজি পোৱা নাপালে আকৌ তোমালোকে বেক কৰি চাই লবা এটা চোৱা ইয়াত তলত গোটেইকেইটাতে একে সমানে আছে হৰকিটা গোটেইকেইটা সমান আৰু হৰকিটা গোটেইকেইটা সমান হলে আমাৰ যদি L উলিয়াব দিয়ে ওপৰ মানটো যা অটাইতকৈ ডাঙৰ হয় সেইটো হ'ব অটাইতকৈ ডাঙৰ সংখ্যা আৰু ওপৰৰ সংখ্যাটো যা অটাইতকৈ সৰু হ'ব সেইটো হ'ব অটাইতকৈ সৰু সংখ্যা 3/8 বুজি পালা মই আকৌ কৈ দিছো যদি হৰকিটা একে হয় লবটো যা অটাইতকৈ সৰু হয় সেইটো সৰু ভগ্নাংশ হয় আৰু লবটো যা অটাইতকৈ ডাঙৰ হয় সেইটো ডাঙৰ ভগ্নাংশ হয় ঠিক আছে এইখিনি গতিকে তোমালোকে আৰু বিভিন্ন ধৰণৰ যিবিলাক ভগ্নাংশ আছে এইকেইটা মেথড অৱলম্বন কৰি চাব পাৰা যদি কৰিব পাৰিছা ভিডিওটো ভাল লাগিলে লাইক এণ্ড সাবস্ক্ৰাইব